অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা এজন উগ্রপন্থী পৰিতাপৰ কথা এয়াই যে এজন উগ্রপন্থী আজি এখন ৰাজ্যৰ গৃহমন্ত্রী নানা অনৈতিক কাৰ্যকলাপৰ সৈতে জড়িত হিমন্ত বিশ্ব শর্মা আনকি ইন্টারনেট বন্ধ কৰি পৰীক্ষা পতা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই OMR Sheetৰ জালিয়াতি কৰি চাকৰি দিলে বহুতকে কাক কি চাকৰি দিলে কোন উগ্রপন্থী সংগঠনৰ সৈতে জড়িত হিমন্ত বিশ্ব শর্মা চাওঁহক এই প্ৰতিবেদনত নমস্কাৰ মই অৰিন্দম বুঢ়াগোহাঁই আপোনালোকে চাই আছে দি ক্ৰসকাৰেণ্ট ৰাজ্যত উপনিৰ্বাচনৰ গৰম বতাহ অসমৰ পাঁচটা সমষ্টিত অনুষ্ঠিত হৈছে উপনিৰ্বাচন আজি এই প্ৰতিবেদন আন সমষ্টিক লৈ নহয় আজিৰ প্ৰতিবেদন সামগুৰি সমষ্টিক কেন্দ্ৰ কৰি এই সমষ্টিটো ধাৰাবাহিকভাৱে পাঁচটা কাৰ্যকালৰ বাবে কংগ্ৰেছৰ দখলত আছে কংগ্ৰেছৰ দুৰ্গখ্যাত এই সমষ্টিটোৰ পাঁচটাকৈ কাৰ্যকালৰ বাবে বিধায়ক নিৰ্বাচিত হৈ আহিছে ৰকিবুল হুছেইন শেহতীয়া লোকসভা নিৰ্বাচনত ৰকিবুল হুছেইন ধুবুৰী সমষ্টিৰ পৰা সংসদলৈ নিৰ্বাচিত হোৱাত চামগুৰি সমষ্টি খালী হৈ পৰে এই সমষ্টিৰ পৰা এবাৰ উপনিৰ্বাচনত অৱতীৰ্ণ হয় ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইন প্ৰতিদ্বন্দ্বী বিজেপিৰ দীপ্তৰঞ্জন শৰ্মা এতিয়া আহিছোঁ মূল কথালৈ কেইদিনমানৰ পূৰ্বে ৰকিবুল হুছেইনে কৈছিল যে তেওঁ চামগুৰি সমষ্টিৰ প্ৰতিটো পৰিয়ালৰ প্ৰায় এজন সদস্যক চাকৰি প্ৰদান কৰিছিল ইয়াৰ পাছতে একালৰ নলে গলে লগা বন্ধু তথা বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পালে ৰকিবুল হুছেইনক টিটকাৰি মৰাৰ সুযোগ হিমন্ত বিশ্ব শৰ্মাইও ক'লে নিৰ্বাচন শেষ হোৱাৰ পাছত ৰকিবুল হুছেইনক থানালৈ মাতি আনি চাহ পানী খুৱাই চাকৰি দিয়া বিষয়ত সোধা পোছা কৰিবলৈ আৰক্ষীক নিৰ্দেশ দিছে ৰকিবুল হুছেইন মন্ত্ৰী হৈ থকাৰ সময়ত কাক চাকৰি দিছিল সেয়া তদন্ত কৰাৰ ইংগিত দিলে মুখ্যমন্ত্ৰীয়ে এতিয়া তেওঁ কেনেকৈ চাকৰি দিব মন্ত্ৰীয়েতো চাকৰি দিব নোৱাৰে গতিকে মই পুলিচক কৈছোঁ যে এই বিষয়ে ৰকিবুল হুছেইনক ইলেকশ্যনৰ পিছত মাতি আনি সোধা পোছা কৰক যে তেওঁ কাক চাকৰি দিছিলে কেনেকৈ চাকৰি দিছিলে ৰাকেশ পালে চাকৰি দিয়াটো আমি জানিছিলোঁ আৰু ৰাকেশ পালে চাকৰি দিয়াৰ পিছত বৰ্তমান জেলতো গৈছে ৰকিবুল হুছেইনে চাকৰি দিয়াটোৰ বিষয়ে আমি গম পোৱা নাছিলোঁ যিহেতু তেখেতে নিজেই কথাটো ক'লে গতিকে বিষয়টো আমি এতিয়া চৰকাৰে পৰীক্ষা কৰিব লাগিব মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ পাছতেই জাঙৰ খাই উঠিছে ৰকিবুল হুছেইন ৰকিবুল হুছেইনৰ অভিযোগ কংগ্ৰেছৰ দিনত হিমন্ত বিশ্ব শৰ্মা শিক্ষামন্ত্ৰী হৈ থাকোঁতে অনুষ্ঠিত হোৱা টেট পৰীক্ষাত হৈছিল ব্যাপক অনিয়ম হিমন্ত বিশ্ব শৰ্মাৰ কোচিং চেণ্টাৰৰ এশৰ ভিতৰত 99 জনে লাভ কৰিছিল চাকৰি কিন্তু কেনেকৈ আৰ নামৰ এজন ব্যক্তিৰ হাতত কলম আৰু OMR Sheetবোৰ দিয়া হৈছিল প্ৰতিখন OMR Sheetৰ বিপৰীতে দিয়া হৈছিল এটাকৈ কলম কাৰণ হিমন্ত বিশ্ব শৰ্মাই জানিছিল OMR Sheet পূৰণ কৰা প্ৰতিটো কলম বেলেগ হ'ব লাগিব আমি কোচিং দি আছো আমাৰ কোচিংবিলাকত 1 জনৰ ভিতৰত 5 জনে পায় তেওঁৰ 1 জনৰ ভিতৰত 99 জন পিছত ইও তেওঁ এডুকেশ্যন মিনিষ্টাৰ আছিলে যিখন প্ৰশ্ন আহিব প্ৰশ্নখিনিয়ে তাৰ দিলে ৰাজেশ ডাঙৰীয়ে থকাৰ পিছত মই কাক কাক চাকৰি দিছিলে এইবাৰ যে আপোনাৰ দাবা কাটাৰ ডেট হৈছে চবৰে কাগজখিনি লৈছে আমাৰ ৰাকেশপাল ডাঙৰীয়াৰ আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দিয়া কাগজখন কেৱল এয়াই নহয় হিমন্ত বিশ্ব শৰ্মাক উগ্ৰপন্থীও আখ্যা দিলে ৰকিবুল হুছেইনে আলফাৰ হৈ ধন দাবী কৰি জেললৈ গৈছিল হিমন্ত বিশ্ব শৰ্মা হিমন্ত বিশ্ব শৰ্মাৰ হাতত আছিল অবৈধ মাৰণাস্ত্ৰ কিন্তু লক্ষণীয়ভাৱে আজি পৰ্যন্ত আলফাৰ হৈ কাম কৰা হিমন্ত বিশ্ব শৰ্মাই আত্মসমৰ্পণ কৰিলে তাৰমানে আজিও হিমন্ত বিশ্ব শৰ্মা আলফাৰেই সদস্য আৰু সেইগৰাকী উগ্ৰপন্থী আজি এখন ৰাজ্যৰ গৃহমন্ত্ৰী ঠিক আছে ধৰা পৰিছে তেতিয়া আলফা আছিল বহুত আলফাও আপোনাৰ এতিয়া চালফা হ'ল বা তেওঁ আপোনাৰ হেৰি কৰিলে চাইলেণ্ট কৰিলে তেওঁ আলফাৰ গৈ চান্দা তুলিব গৈ আলফা হিচাপে তেওঁ জেললৈ গৈ তেওঁ চাৰেণ্ডাৰ কৰিলে নে যদি চাৰেণ্ডাৰ কৰা নাই এতিয়াও তেওঁ উগ্ৰপন্থী আৰু কি যিটি হৈছে সেই উগ্ৰপন্থী এজন এতিয়া হোম মিনিষ্টাৰ হৈছে ইমানতে ৰোৱা নাই ৰকিবুল হুছেইন হিমন্ত বিশ্ব শৰ্মাৰ গ্ৰেপ্তাৰৰ দাবী কৰি ৰকিবুল হুছেইনে ক'লে হিমন্ত বিশ্ব শৰ্মাই গৃহমন্ত্ৰী হিচাপে বিভাগীয় কামত অনৈতিক হস্তক্ষেপ কৰিছে অবৈধভাৱে নিৰ্দেশ প্ৰদান কৰে
যাৰ বাবে আইনী পৰামৰ্শ গ্ৰহণ কৰি হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ হুংকাৰ প্ৰদান কৰে ৰকিবুল হুছেইনে মন কৰিবলগীয়া আছে কংগ্ৰেছৰ আমোলত আটাইতকৈ প্ৰভাৱশালী মন্ত্ৰী বুলিলে যিকোনো মানুহৰ মনলৈ আহিছিল হিমন্ত বিশ্ব শৰ্মা আৰু ৰকিবুল হুছেইনৰ নাম দুয়োগৰাকী নেতাৰ মাজত থকা বন্ধুত্বৰ কথা সকলোৱে জানে বহুতৰে দাবী হিমন্ত বিশ্ব শৰ্মা আৰু ৰকিবুল হুছেইন দুয়ো দুয়োৰে বহু গোপন কলা অধ্যায়ৰ কথা জানে সেয়ে একালৰ দুই বন্ধুৰ অভিযোগ প্ৰতি অভিযোগত ওলাই পৰিব পাৰে বহু গোপন কথা আৰু সেইবাবেই হয়তো বৃহস্পতিবাৰে চামগুৰিত গৈ হিমন্ত বিশ্ব শৰ্মাই ৰকিবুল হুছেইনক কৰি অহা ঠাট্টামস্কৰাৰ প্ৰত্যুত্তৰ দি শুকুৰবাৰে সংবাদমেলত আৰাখৰৰ মানুহজনৰ ইংগিত দি ৰকিবুল হুছেইনে হিমন্ত বিশ্ব শৰ্মাক সোঁৱৰাই দিলে যে সাৱধান এতিয়াও সেই কথা পাহৰা নাই